Hello, good afternoon everyone. Welcome to Scordemy IAS. आज इम्पोर्टेंट किसुमान कारेंट एफेयर्सर टपिक डिस्कास करूँ. सो प्रत्येक दिन आम किसुमान इम्पोर्टेंट कारेंट एफेयर्स टपिक डिस्कास करूँ जिखिनि आमार आपकामिंग प्रिलिम्स और मेन्सर कारण बहुत इम्पोर्टेंट है. सो आज आम तीनटामान कारेंट एफेयर्सर टपिक डिस्कास करिम जत आम इंडिया मालयेशिया रिलेशन पढ़िम. सो किहर कारण इम्पोर्टेंट आम जिते टपिक डिस्कास करिम तेतिया एनालाइज करिम. तारपिছত पढ़िम आम उपेन्द्रनाथ ब्रह्म सोल्जार अफ ह्यूमेनिटी एवार्ड 2025. सो 2025 जी एवार्ड এই বছর 2026 প্রেজেন্ট করা হয়েছে উপেন্দ্রনাথ ব্রহ্ম এওয়ার্ড. সো কাক দিয়ে হয়েছে? সো উপেন্দ্রনাথ ব্রহ্ম এওয়ার্ডত কি আছে আর উপেন্দ্রনাথ ব্রহ্ম কোন হয় আজি আমি ক্লাছত ডিসকাস কৰিম. তাৰপিছত আৰু এটা আমি চাম স্পেচিছ এটা ওলাইছে, এটা ফনা এটা ওলাইছে আমি চাম, নিউজত আছে পুৰা ইউৰেছিয়ান ওটাৰ নিউজত আছে যাক আমাৰ কমন লেংগুৱেজত লুটৰা বুলি কোৱা হয়. চ' নিউজত আছে গোটেই টপিকখিনি আজি ডিছকাছ কৰোঁ. চ' পলম নোহোৱাকৈ প্ৰথমটো ষ্টাৰ্ট কৰি আছোঁ. আজিৰ কাৰেণ্ট এফেয়াৰ্ছৰ যিটো PDF আছে সেই PDFটো আমাৰ টেলিগ্ৰাম চেনেলত আছে. টেলিগ্ৰাম চেনেল জইন কৰি যোনে যোনে জইন কৰিছা তাতে এভেইলেবল আছে. আৰু যোনে যোনে জইন কৰা নাই জইন কৰি ল'ব পাৰা, থ্ৰু স্কেন তোমালোকেও জইন কৰি ল'ব পাৰা. সো প্ৰথম টপিকটো চাওঁ কি ইণ্ডিয়া মালয়েছিয়া ৰিলেশ্যন. সো আজি এক্সাম পাৰ্সপেক্টিভত যদি চাওঁ আমাৰ বহুত ইম্পৰ্টেণ্ট হয়. প্ৰিলিমছত ইয়াৰ পৰা কুৱেশ্যন অহাৰ সম্ভাৱনা আছে, তাৰপিছততো মেইনছত ইয়াৰ পৰা কুৱেশ্যন আহিব পাৰে. সো যদি চাওঁ আমি কি এইটো আমাৰ চিলেবাছত GS টু ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আৰু প্ৰিলিমছ পাৰ্সপেক্টিভত ইম্পৰ্টেণ্ট হৈ যায়. What is the news? Prime Minister Narendra Modi recently concluded a landmark two-day visit to Malaysia, February 7 to 8. So February 7 পৰা February 8 লৈকে মানে যোৱাকালিলৈকে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই মালয়েছিয়াত ভিজিট কৰে. দুদিনীয়া তেখেতৰ ভিজিট আছিল. So ito মনত ৰাখিবা, this visit was pivotal as it was PM Modi first foreign trip after in 2026. So নতুন বছৰৰ প্ৰথমটো foreign trip হয়. Sub to 7 the comprehensive strategic partnership established between the two nations. দুইটা নেশ্যনৰ ভিতৰত আমি দেখা পাওঁ ইণ্ডিয়া আৰু মালয়েছিয়া 2014ত মনত ৰাখিবা 2014 নহয় 2024ত ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডেভেলপ হয়. আৰু সেই কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপটোক আৰু অলপ ভালকৈ ফ্ৰেম কৰা হৈছে এইবাৰৰ যিটো আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীৰ মালয়েছিয়াৰ ভিজিটত. চ' আমি ছেক্টৰ ৱাইজ এনালাইচিছখিনি চাওঁ কিহৰ ওপৰত ডেভেলপমেণ্ট হ'ব. ৰিচেণ্ট ছেক্টৰ ৱাইজ ডেভেলপমেণ্ট যদি চাওঁ 2024ৰ পৰা 2026 লৈকে এই কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ডেভেলপ হোৱাৰ পৰা আৰম্ভ কৰি কেনে ৰিচেণ্ট প্ৰাইম মিনিষ্টাৰৰ নৰেন্দ্ৰ মোদীৰ ভিজিট লৈ কেনে আমাৰ এই ইণ্ডিয়া মালয়েছিয়াৰ ৰিলেশ্যনশ্বিপত কেনেকুৱা ধৰণৰ চেঞ্জেছ বা কেনেকুৱা ধৰণৰ ডেভেলপমেণ্ট আমি দেখা পাওঁ সেইখিনি ইয়াতে এনালাইজ কৰি আছোঁ. চ' দ্য ৰিচেণ্ট হাই লেভেল টকছ হেভ মুভ দ্য ৰিলেশ্যনশ্বিপ বিয়ণ্ড ট্ৰেডিশ্যনেল ট্ৰেড ইন টু এ হাই টেক এণ্ড ষ্ট্ৰেটেজিক ডমেইন. চ' হাই টেক ৰিলেশ্যন এটা ডেভেলপমেণ্ট হৈ আছে. যদি চাওঁ প্ৰথমতে টেকন'লজি এণ্ড ডিজিটেল ইকনমিৰ ওপৰত গুৰুত্ব দি আছে. চ' ৰিচেণ্ট যদি ইণ্ডিয়া আৰু মালয়েছিয়াৰ ৰিলেশ্যন যদি চাওঁ, চ' টেকন'লজিকেল ৰিলেশ্যন আৰু ডিজিটেল ইকনমিক ৰিলেশ্যনশ্বিপৰ ওপৰত বহুতখিনি ডেভেলপমেণ্ট হয়. যেনেকৈ ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ ওপৰত দুইখন দেশে কাম কৰিব. যে বথ নেশ্যন চাইণ্ড এ কি মেমৰেণ্ডাম অফ কলাবৰেশ্যন MOC বুলি কোৱা হয় টু বিল্ড আপ এ ৰেজিলিয়েণ্ট ছেমিকণ্ডাক্টৰ ছাপ্লাই চেইন লেভাৰেজিং মালয়েছিয়ান ষ্ট্ৰেট ইন পেকেজিং এণ্ড ইণ্ডিয়াছ ডিজাইন কেপাবিলিটিজ. চ' দুইখন দেশে ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ যাতে ভাল এটা ছাপ্লাই চেইন ক্ৰিয়েট কৰিব পাৰে তাৰ ওপৰত মেমৰেণ্ডাম অফ কলাবৰেশ্যন এটা চাইন কৰিলে দুইখন দেশে. চ' এইটো ৰিচেণ্টলি চাইন কৰা হ'ল ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ ওপৰত. তাৰপিছত যদি চাওঁ ডিজিটেল ইকনমি যদি চাওঁ ডিজিটেল পেমেণ্টৰ ওপৰত গুৰুত্ব দিয়া হৈছে. A major breakthrough was the agreement to link India's UPI with Malaysia's PayNet. So আমাৰ ইণ্ডিয়াৰ যিটো যে ফিনটেক আছে ফাইনেন্সিয়েল টেকনলজি বা ডিজিটেল পেমেণ্ট ছিষ্টেম এইটোক আমি UPI বুলি সকলোৱে গম পাওঁ, কৈছে ইউনিফাইড পেমেণ্ট ইণ্টাৰফাৰেঞ্চ. চ' UPIৰ লগত আমাৰ ইণ্ডিয়াৰ UPI আৰু মালয়েছিয়াৰ যিটো যে ডিজিটেল পেমেণ্ট ছিষ্টেম যাক PayNet বুলি কোৱা হয় মালয়েছিয়াৰ. চ' UPI আৰু কি PayNetক কি কৰা হ'ব এটা মানে তাক লিংক ক্ৰিয়েট কৰা হ'ব. চ' ফেচিলিটিং চিমলেছ ইন ল' কাষ্ট ক্ৰছ বৰ্ডাৰ ৰেমিটেন্স. চ' দুইটা ইণ্ডিয়া আৰু মালয়েছিয়াৰ যাতে ক্ৰছ বৰ্ডাৰ ৰেমিটেন্সটো যাতে কম হৈ যায়, যাতে তাৰ ওপৰত ডাঙৰ এটা ৰেমিটেন্সৰ ওপৰত ডাঙৰ বাৰ্ডেন নাহে, সেইকাৰণে ইণ্ডিয়াৰ UPI যিটো ইউনিফাইড পেমেণ্ট ইণ্টাৰফাৰেঞ্চ আৰু আমাৰ মালয়েছিয়াৰ যিটো PayNet যিটো ডিজিটেল পেমেণ্ট ছিষ্টেম আছে সেইটো কি কৰা হ'ব ইণ্টাৰলিংক ক্ৰিয়েট কৰা হ'ব. ইমাৰ্জিং টেকনলজিৰ ওপৰত গুৰুত্ব দি আছে. জইণ্ট ফ'কাছ নাও ইনক্লুড আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এণ্ড ফিনটেক ষ্টাৰ্টআপ. চ' ইণ্ডিয়া আৰু মালয়েছিয়াৰ যিটো আমি টেকনলজিকেল প্লাছ
টেকনলজি প্লাস ডিজিটেল ইকনমিৰ কথা কৈ আছোঁ সো ইণ্ডিয়া আৰু মালয়েছিয়াৰ বৰ্তমান যিটো টেকনলজিকেল কোলাবৰেশ্যন কৰি আছে তাত আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ওপৰত গুৰুত্ব দি আছে আৰু ফিনটেক ষ্টাৰ্টআপ ফিনটেক মানে কি ফাইনেন্সিয়েল টেকনলজিৰ ওপৰত গুৰুত্ব দি আছে সো ইউপিআই আৰু পেনেট এইবিলাক কি হয় ফিনটেকৰ এটা এক্সাম্পল হয় সো মনত ৰাখিবা ইণ্ডিয়া আৰু মালয়েছিয়া যদি টেকনলজিকেল আৰু ডিজিটেল ইকনমিৰ ওপৰত যদি ৰিসেন্ট 2024 ৰ পৰা 2026 আপ টু পিএম মোদীৰ ভিজিট লৈকে যদি চাও কেনেকা ধৰণৰ ডেভেলপমেন্ট হৈ আছে সবতকৈ বেছি ডেভেলপমেন্ট আমি টেকনলজিকেল আৰু ডিজিটেল ইকনমিত দেখা পাইছো সেমিকন্ডাক্টৰ ইন্ডাষ্ট্ৰি ডিজিটেল পেমেন্ট ইউপিআই আৰু পেনেট আৰু কি ইমাৰ্জিং টেকনলজিৰ ওপৰত দুইখন দেশে কোলাবৰেশ্যন কৰি আছে যদি সেকেন্ড সেক্টৰ হয় ইণ্ডিয়াৰ ডিজিটেল ইণ্ডিয়া যিটো মিছন আছে সো ডিজিটেল ইণ্ডিয়াৰ মিছনটো ৰিসেন্ট মালয়েছিয়া আৰু ইণ্ডিয়াৰ টেকনলজিকেল কোলাবৰেশ্যনৰ এটা ডাঙৰ বুষ্ট প্ৰভাইড কৰিব সেকেন্ড যদি সেক্টৰ চাও কি ট্ৰেড আৰু ইকনমিৰ ওপৰত দুইখন দেশৰ এটা ডাঙৰ বুষ্ট পাম আমি লোকেল কাৰেন্সি ট্ৰেড হ'ব দা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এণ্ড বেংক নেগাৰা মালয়েছিয়া সো আমাৰ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আমাৰ ইণ্ডিয়াৰ কি হয় চেন্ট্ৰেল বেংক হয় সিমিলাৰলি মালয়েছিয়াৰ যিটো চেন্ট্ৰেল বেংক সেইটো নাম কি বেংক নেগাৰা মালয়েছিয়া বুলি জনা যায় আৰ এক্টিভলি প্ৰমোটিং ট্ৰেড সেটেলমেন্ট ইন ইণ্ডিয়ান ৰুপি এণ্ড মালয়েছিয়ান ৰিংগিট সো মনত ৰাখিবা কি ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত যিটো ট্ৰেড হ'ব বাইলেটাৰেল যিটো ট্ৰেড হ'ব এক্সপৰ্টে হওক বা ইম্পৰ্টে হওক সো এইটো ইণ্ডিয়ান কাৰেন্সি ৰুপি আৰু মালয়েছিয়ান কাৰেন্সি যিটো মালয়েছিয়ান ৰিংগিটৰ থ্ৰু দি কিনে কৰা হ'ব যাতে থাৰ্ড পাৰ্টি কাৰেন্সি যাতে ইয়াতে ইনক্লুড কৰা নহয় সো বেসিক্যালি ওয়ার্ল্ডত বৰ্তমান যদি আমি ওয়ার্ল্ডত যিমান ট্ৰেড দেখা পাওঁ বাইলেটাৰেল ট্ৰেড সব ম্যাক্সিমাম ডলাৰৰ থ্ৰু দি কিনে কৰা হয় কিন্তু ইয়াতে এটা ডাঙৰ মুভ ক্ৰিয়েট কৰা হৈছে ডাঙৰ এটা অল্টাৰনেটিভ ৱে ক্ৰিয়েট কৰা হৈছে যে ইণ্ডিয়া আৰু মালয়েছিয়াৰ ৰিলেশ্যনত কোৱা হৈছে যে ইণ্ডিয়া আৰু মালয়েছিয়া যিমানখিনি বাইলেটাৰেল ট্ৰেড কৰিব সেই বাইলেটাৰেল ট্ৰেডত যাতে ডলাৰৰ ওপৰত যাতে ডমিনেন্স নহয় ডলাৰৰ থ্ৰু দি কিনে ট্ৰেড কৰা নহব ইয়াতে ট্ৰেড কেনেকা কৰা হ'ব মালয়েছিয়ান ৰিংগিট আৰু ইণ্ডিয়ান ৰুপিৰ থ্ৰু দি কিনে যাতে দুইখন দেশে ট্ৰেড কৰিব পাৰে সেই কাৰণে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া আৰু বেংক অফ নাগেৰা মালয়েছিয়া কি কৰি আছে দুইটাক এক্টিভলি সেটেলমেন্ট কৰাৰ এটা প্ৰমোশন কৰি আছে ট্ৰেড ভলিউম যদি চাও বাইলেটাৰেল ট্ৰেড ৰিচ এপ্ৰক্সিমেটলি $18.59 বিলিয়ন ইন 2025 সো 2025 ত আমি দেখা পাও যদি ফাইনান্সিয়েল ইয়াৰত $18.59 বিলিয়ন ইণ্ডিয়া আৰু মালয়েছিয়াৰ বাইলেটাৰেল ট্ৰেড বুলি কোৱাৰ লগে লগে মনত ৰাখিবা ইয়াতে এক্সপোৰ্ট প্লাস ইম্পোৰ্ট ইণ্ডিয়াৰ পৰা কিমান এক্সপোৰ্ট হৈছে প্লাস মালয়েছিয়াৰ পৰা ইণ্ডিয়াত কিমান ইম্পোৰ্ট হৈছে সো দুইটাক যদি আমি টোটাল ভ্যালুয়েশন কৰো তাক বাইলেটাৰেল ট্ৰেড বুলি কোৱা হয় সো ইণ্ডিয়া আৰু মালয়েছিয়াৰ বাইলেটাৰেল ট্ৰেড $18.59 বিলিয়ন লৈকে এবাৰ ইনক্ৰিজ হৈছে ফুড সিকিউৰিটিৰ ওপৰত গুৰুত্ব দিয়া হৈছে এইবাৰৰ ৰিসেন্ট যেটো ইণ্ডিয়া মালয়েছিয়াৰ ডেভেলপমেন্টত মালয়েছিয়া ৰিফ্ৰেম ইজ কমিটমেন্ট এজ এ ৰিলায়েবল সাপ্লায়াৰ অফ সাস্টেইনেবল পাম অইল সো মালয়েছিয়া কি কৰিব আমাৰ ইণ্ডিয়াত পাম অইল সাপ্লাই কৰিব while ইণ্ডিয়া এগ্ৰি টু স্পেশাল কোটাস ফৰ ৰাইচ এক্সপোৰ্ট টু মালয়েছিয়া সো মনত ৰাখিবা মালয়েছিয়াৰ পৰা আমাৰ ইণ্ডিয়াত কি হ'ব মালয়েছিয়াৰ পৰা ইণ্ডিয়াত কি আহিব পাম অইল আহিব পাম অইলৰ কি হ'ব ইম্পোৰ্ট হ'ব ইণ্ডিয়া পাম অইল ইম্পোৰ্ট কৰিব আৰু ইণ্ডিয়াৰ পৰা কি হ'ব ৰাইচ এক্সপোৰ্ট কৰা হ'ব মালয়েছিয়া সো মনত ৰাখিবা এই দুইটাৰ ফুড সিকিউৰিটিৰ ওপৰত গুৰুত্ব দিয়া হৈছে দুইখন দেশে মালয়েছিয়াৰ পৰা ইণ্ডিয়াত কি ইম্পোৰ্ট হ'ব পাম অইল ইম্পোৰ্ট হ'ব আৰু ইণ্ডিয়াৰ পৰা কি যাব এক্সপোৰ্ট কি হ'ব ৰাইচ এক্সপোৰ্ট হ'ব সো ট্ৰেড আৰু ইকনমিৰ ক্ষেত্ৰত যদি চাও লোকেল কাৰেন্সিৰ ওপৰত গুৰুত্ব দিয়া হৈছে যাতে ইণ্ডিয়া আৰু ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত যিটো বাইলেটাৰেল ট্ৰেড হৈ আছে সেই বাইলেটাৰেল ট্ৰেডটো বেলেগ থাৰ্ড পাৰ্টি কাৰেন্সি লাইক ডলাৰৰ ওপৰত যাতে আমি তাৰ ওপৰত আমি গুৰুত্ব দিব নালাগে ডলাৰক বাইপাস কৰি কিনে দুইখন দেশে কি কৰি আছে ইণ্ডিয়ান ৰুপি আৰু মালয়েছিয়ান যিটো ৰিংগিট আছে সেই দুইটা কাৰেন্সিৰ ওপৰতে যাতে ট্ৰেডটো হয় তাৰ ওপৰত গুৰুত্ব দিছে ট্ৰেড ভলিউমটো আমি $18.59 বিলিয়ন ইনক্ৰিজ হোৱা দেখা পালো ফুড সিকিউৰিটিৰ ওপৰত দুইখন দেশৰ কি হৈছে গুৰুত্ব দি আছে যেনেকা ইণ্ডিয়া কি কৰিব ইণ্ডিয়া ৰাইচ এক্সপোৰ্ট কৰিব আৰু মালয়েছিয়াৰ পৰা কি ইম্পোৰ্ট কৰিব পাম অইল ইম্পোৰ্ট কৰিব গমইছা পাম অইলক অসমীয়া কি বুলি কোৱা হয় মনত ৰাখিবা পাম অইলক অসমীয়াত কি বুলি কোৱা হয় বহুত ইম্পৰ্টেন্ট এটা ওয়াৰ্ড বহুত ধুনীয়া এটা ওয়াৰ্ড তৈল খেজুৰ বুলি কোৱা হয় মনত ৰাখিবা পাম অইলত অসমীয়া কি বুলি কোৱা হয় তৈল খেজুৰ বুলি কোৱা হয় স্ট্ৰেটেজিক ডিফেন্সৰ থাৰ্ড যদি সাউথ সেক্টৰ স্ট্ৰেটেজিক ডিফেন্সৰ ওপৰত গুৰুত্ব দিয়া আছে কনসুলাৰ এক্সপানশন ইণ্ডিয়া এনাউন্স দ্য ওপেনিং অফ এ নিউ কনসুলেট জেনাৰেল ইন কোটা কিনাবালু Sabah, East Malaysia to enhance maritime and commercial outreach. So maritime basically তাতে আমি দেখা পাও কি হয় ইফালে ওয়ার্ল্ডৰ ম্যাক্সিমাম আমি ট্ৰেড দেখা পাও স্টেট অফ মালাক্কা ইফালে আছে গমছে বস্তুটো সো সেই কাৰণে মেৰিটাইম ট্ৰেড আৰু কমাৰ্শিয়াল আউটৰিচৰ কাৰণে ইণ্ডিয়াই কি কৰিব এতিয়া নতুন এটা নিউ কনসুলেট জেনাৰেল এস্টাব্লিশ কৰিব ক'ত এস্টাব্লিশ কৰিব ইয়াতে কিনাবালু আৰু সাবা যেটো ইষ্ট মালয়েছিয়া তাতে এস্টাব্লিশ কৰাৰ কথা ইণ্ডিয়াই ডিক্লেয়াৰ কৰিলে ডিফেন্স টাইজ যদি চাও কোঅপাৰেশন হেজ শিফটেড টু আ জয়েন্ট
production and maintenance, India company Hindustan Aeronautics Limited has already opened a regional office in Kuala Lumpur. So মনত ৰাখিবা আমাৰ ইণ্ডিয়াৰ যিটো ডাঙৰ এটা কোম্পানী, ইণ্ডিয়াৰ এটা ডাঙৰ কোম্পানী হিন্দুস্তান এৰোনটিক্স লিমিটেড। চ' হিন্দুস্তান এৰোনটিক্স লিমিটেডে মালয়েছিয়াৰ কুৱালালামপুৰ, যিটো মালয়েছিয়াৰ কেপিটেল হয় কুৱালালামপুৰত কি কৰি আছে, ৰিজনেল অফিচ এটা ইষ্টাব্লিছ কৰিলে। ইণ্ডিয়াৰ হিন্দুস্তান এৰোনটিক্স লিমিটেডে তাতে ইষ্টাব্লিছ কৰি আছে। চ' ইয়াতে বেচিকেলি কি গুৰুত্ব দিয়া হ'ব, জইণ্ট প্ৰডাকশ্যন, ইণ্ডিয়া আৰু মালয়েছিয়াৰ জইণ্ট প্ৰডাকশ্যন আৰু জইণ্ট মেইনটেনেন্সৰ ওপৰত গুৰুত্ব দিয়া হ'ব। কাউণ্টাৰ টেৰৰিজম কাউণ্টাৰ ওপৰত গুৰুত্ব দিয়া হ'ব। বথ লিডাৰ ইছ্যুড এ ষ্ট্ৰং জইণ্ট statement to zero tolerance for terrorism, emphasizing maritime security in the Indo-Pacific region. Indian Ocean আৰু Pacific Ocean যাতে এটা maritime security establish কৰা হয়। আৰু যিটো টেৰৰিজম দেখা পাইছোঁ সাউথ ইষ্ট এছিয়া বা সাউথ এছিয়াৰ যিটো টেৰৰিজম দেখা পাইছোঁ, স্পেচিয়েলি পাকিস্তান লেড টেৰৰিজমৰ পৰা আৰম্ভ কৰি কেনে চাইনা স্পন্সাৰ টেৰৰিজমক যাতে আমি ভালকৈ কাউণ্টাৰ কৰিব পাৰোঁ আৰু টেৰৰিজমৰ ফালে যাতে আমাৰ জিৰ' টলাৰেঞ্চ থাকে, তাৰ ওপৰত দুইখন দেশৰ লিডাৰ এটা ভাল এটা এগ্ৰিমেণ্ট বা জইণ্ট ষ্ট্ৰং এগ্ৰিমেণ্ট এটা চাইন কৰিলে। ইণ্ডিয়া আৰু যদি চাওঁ মালয়েছিয়াৰ মিলিটাৰী এক্সাৰচাইজ এটা উধাৰা শক্তি ইণ্ডিয়া আৰু মালয়েছিয়াৰ মিলিটাৰী এক্সাৰচাইজ হয়। চ' এইটো ইণ্ডিয়া আৰু মালয়েছিয়াৰ এটা কি হয়, মিলিটাৰী এক্সাৰচাইজ হয়, যিটো উধাৰা শক্তি, কিমান ধুনীয়া এটা। চ' এইটো মনত ৰাখিবা, এয়াৰ এক্সাৰচাইজ হয় এটা। তাৰপিছত যদি চাওঁ কালচাৰেল এডুকেশ্যনেল কপাৰেশ্যনৰ ওপৰতো গুৰুত্ব দিয়া আছে। তিৰুভাল্লুপুৰ চেণ্টাৰ, এ ডেডিকেটেড চেণ্টাৰ ফৰ তামিল ফিলচফি এণ্ড কালচাৰেল উইল বি ইষ্টাব্লিছড এট ইউনিভাৰ্চিটি মালায়া alongside new scholarship for Malaysian student. So basically মনত ৰাখিবা যিটো ইউনিভাৰ্চিটি অফ মালায়া, য'ত মালয়েছিয়াত আছে, তাতে বেচিকেলি কি ইষ্টাব্লিছ কৰা হৈছে, তিৰুভাল্লুভাৰ চেণ্টাৰ। তিৰুভাল্লুভাৰ আমি অলৰেডি এটা কাৰেণ্ট এফেয়াৰ্ছৰ টপিকত ডিছকাছ কৰিছিলোঁ। তেখেত কোন আছিল? তিৰুভাল্লুভাৰ আছিল এজন তামিল, চবতকৈ ডাঙৰ এজন তামিল ফিলচফাৰ আছিল ডিউৰিং দ্য সংগম এজ। চ' তিৰুভাল্লুৰ এটা ফিলচফিকেল আৰু তেখেতৰ এটা কালচাৰেল চেণ্টাৰ ইষ্টাব্লিছ কৰা হৈ আছে ইউনিভাৰ্চিটি অফ মালায়া। আৰু স্পেচিয়েলি মালয়েছিয়ান ষ্টুডেণ্টবিলাকৰ ইণ্ডিয়ান ইউনিভাৰ্চিটিবিলাকত স্কলাৰশ্বিপো প্ৰভাইড কৰা হৈ আছে। ট্ৰেডিশ্যনেল মেডিচিনৰ ওপৰত গুৰুত্ব দিয়া হ'ব, যেনেকৈ MOU বিটুইন মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বিটুইন দ্য ইউনিভাৰ্চিটি অফ চাইবাৰজায়া এণ্ড ইণ্ডিয়ান ITRA আয়ুৰ্বেদিক যিটো ইউনিভাৰ্চিটি আছে, ৱাজ চাইন টু প্ৰমোট ৰিচাৰ্চ ইন ট্ৰেডিশ্যনেল ছিষ্টেম ইন মেডিচিন, যি বেচিকেলি আয়ুৰ্বেদিক মেডিচিনৰ ওপৰত দুইখন দেশে কলাবৰেশ্যন কৰি আছে। সো হিষ্ট্ৰী অফ দ্য ৰিলেশ্যন, দুইখন দেশৰ যদি আমি ৰিলেশ্যনশ্বিপ চাওঁ, কেনেকুৱা ধৰণে হিষ্ট্ৰী ক্ৰিয়েট কৰিছে, যিটো তোমালোকৰ মেইনছ পাৰ্চপেক্টিভত ইম্পৰ্টেণ্ট হৈ যায়, এক্সামত সুধি দিয়ে। দ্য বণ্ড বিটুইন ইণ্ডিয়া এণ্ড মালয়েছিয়া ইজ চিভিলাইজেশ্যনেল ৰুটেড ইন এনচিয়েণ্ট মেৰিটাইম ট্ৰেড ৰুট। চ' এনচিয়েণ্ট টাইমৰ পৰা এটা ৰিলেশ্যন ইষ্টাব্লিছ হৈছে। চ' এনচিয়েণ্ট টাইমৰ পৰা গোটেই বস্তুখিনি আমি এনালাইজ নকৰোঁ, আমি মডাৰ্ণ হিষ্ট্ৰীৰ পৰা গোটেই বস্তুখিনি, পষ্ট মডাৰ্ণ মানে দুইখন দেশৰ ইণ্ডিপেণ্ডেঞ্চৰ পিছৰ পৰা আমি গোটেই বস্তুখিনি এনালাইজ কৰোঁ। হ'ল। এতিয়া যদি চাওঁ আমি কি দুইখন দেশৰ ৰিলেশ্যনশ্বিপ কেতিয়া এষ্টাব্লিছ হৈছিল, এষ্টাব্লিছমেণ্ট অফ ৰিলেশ্যন। ইণ্ডিয়া ৱাজ ওৱান অফ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু এষ্টাব্লিছ ডিপ্ল'মেটিক টাইজ উইথ দ্য নিউলি ইণ্ডিপেণ্ডেণ্ট ফেডাৰেশ্যন অফ মালায়ালা। দ্য আৰ্লি ইয়াৰ্ছ ৱেৰ মাৰ্কড বাই দ্য ৱাৰ্ম ফ্ৰেণ্ডশ্বিপ বিটুইন দ্য জৱাহৰলাল নেহৰু এণ্ড তুংকু আব্দুল ৰহমান। চ' তুংকু আব্দুল ৰহমান আৰু জৱাহৰলাল নেহৰুৰ লিডাৰশ্বিপত আমি দেখা পাওঁ 1957ত, যেতিয়া মালয়েছিয়া নতুনকৈ কি হৈছিল, ইণ্ডিপেণ্ডেণ্ট হৈছিল, ফেডাৰেশ্যন অফ মালায়া যেতিয়া এষ্টাব্লিছ হৈছিল, তেতিয়া ইণ্ডিয়া ৱাজ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি যোনে মালয়েছিয়াৰ লগত ফ্ৰেণ্ডশ্বিপ ইষ্টাব্লিছ কৰিছিল আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ জৱাহৰলাল নেহৰু এণ্ড তুংকু আব্দুল ৰহমান। 1957ত হয়। 1990ত চাম কি ইকনমিক ৰিলেশ্যন ইষ্টাব্লিছ হয়। দ্য ৰিলেশ্যনশ্বিপ মডাৰ্ণাইজ উইথ দ্য 1993 MOU অন ডিফেন্স কপাৰেশ্যন। চ' 1993ত আমি দেখা পাওঁ ইণ্ডিয়া আৰু মালয়েছিয়াই ডিফেন্স কপাৰেশ্যন ইষ্টাব্লিছ কৰে। ট্ৰেড গ্ৰো এজ ইণ্ডিয়াৰ লুকেছ পলিচি, আৰু এইটো কিহৰ থ্ৰু দি কেনে গ্ৰ' কৰা হয়, ইণ্ডিয়াৰ লুকেছ পলিচিৰ থ্ৰু দি কেনে এই কপাৰেশ্যনক আৰু অলপ গুৰুত্ব দিয়া হয়, যিটো বৰ্তমান কি হয় একত্ৰিছ। মনত ৰাখিবা লুকেছ পলিচিটো 1992ত আহিছিল আণ্ডাৰ নাৰচিম্হা ৰাও গভৰ্ণমেণ্ট। চ' লুকেছ পলিচিৰ থ্ৰু দি কিনে ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত আমি দেখা পাওঁ ডিফেন্স কপাৰেশ্যন ইষ্টাব্লিছ হয়, যাৰ থ্ৰু দি কিনে 1993ত এটা MOU চাইন কৰা হৈছিল। চ' এইটো চিম্পলি মনত ৰাখিবা। চ' ফ্ৰিকশ্যন পইণ্ট যদি চাওঁ, দ্য ৰিলেশ্যনশ্বিপ অফ টেম্পৰাৰী কুলিং ইন 2019 to 2020। 2019ৰ পৰা 2020লৈকে ৰিলেশ্যনশ্বিপটো আমি অলপ ফ্ৰিকশ্যনেল দেখা পাওঁ, অলপ কনফ্লিক্টেড দেখা পাওঁ। কিহৰ কাৰণে কনফ্লিক্ট দেখা পাওঁ? কাৰণ আমি জানো মালয়েছিয়া এটা কি হয়, মুছলিম মেজৰিটি কাণ্ট্ৰি হয়, ইছলাম মেজৰিটি কাণ্ট্ৰি হয়, তাৰে নেশ্যনেল যিটো ৰিলিজন হয় এইটো ইছলাম হয়। চ' আমি দেখা পাওঁ যিটো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট আৰু কাশ্মীৰ যিটো ইছ্যু ক্ৰিয়েট হৈ আছে। চ' কাশ্মীৰ আৰু চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ থ্ৰু দি কিনে ইয়াতে মুছলিম মানুহখিনিৰ ওপৰত অলপ মানে ইণ্ডিয়াত অলপ এটা ডাঙৰ ইছ্যু ক্ৰিয়েট হৈ আছিল এগেইনষ্ট মুছলিম যিখিনি মানুহ আছিল। চ' সেই মুছলিম ইছ্যুৱে বেচিকেলি ইণ্ডিয়া আৰু মালয়েছিয়াৰ ৰিলেশ্যনশ্বিপৰ ওপৰতো এটা ডাঙৰ কনফ্ৰণ্টেশ্যন বা ৰিলেশ্যনশ্বিপৰ ওপৰত ডাঙৰ এটা ইম্পেক্ট
পেলাইছিল, হুইচ লেড টু ব্ৰিফ ডিছৰাপশ্যন ইন পাম অইল ট্ৰেড। আৰু এইটো কি পাম অইল ট্ৰেডৰ ওপৰত ডাঙৰ এটা ডিছৰাপশ্যন লৈ আহিছিল, যাতে পাম অইল ট্ৰেড হোৱা নাছিল মালয়েছিয়াৰ পৰা। ইভেন তাৰ ফলত আমি দেখা পাওঁ আমাৰ পতঞ্জলি কি কৰিছিল, পাম অইল কাল্টিভেশ্যনৰ ওপৰত গুৰুত্ব দিছিল, কিন্তু ইণ্ডিয়াত ইমান পাম অইল কাল্টিভেশ্যনৰ কাৰণে সুইটেবল নহয়, তাৰ ওপৰতো গুৰুত্ব দিয়া হৈ আছে। চ' দ্য আনৱাৰ মোদী ৰিছেট, তাৰপিছত দেখা পাওঁ আকৌ সেই যিটো কনফ্ৰণ্টেশ্যন দেখা পাওঁ সেইটো আকৌ ৰিছেট হয়। চিম PM আনৱাৰ ইব্ৰাহিম টুক অফিচ ইন 2022, তেখেতক PM আনৱাৰ ইব্ৰাহিম মালয়েছিয়াৰ প্ৰাইম মিনিষ্টাৰ হয় ইন 2022। চ' দেয়াৰ হেজ বিন এ কনচিয়াছ ৰিকনচিলিয়েশ্যন দ্য এলিভেশ্যন অফ দ্য কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপ ইন 2014। চ' আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ PM আনৱাৰ ইব্ৰাহিম এণ্ড PM মোদী। চ' দেখাত দুয়োজনৰ লিডাৰশ্বিপত আমি দেখা পাওঁ ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত কি হয়, কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক পাৰ্টনাৰশ্বিপটো ডেভেলপ কৰা হয়, এণ্ড মাৰ্ক দ্য এণ্ড অফ পাষ্ট ফিকশ্যন এণ্ড দ্য ষ্টাৰ্ট অফ এ ডিপলি ইণ্টিগ্ৰেটেড ইকনমিক ফিউচাৰ। আৰু ইয়াৰ থ্ৰু দি কিনে 2014 এই কম্প্ৰিহেনচিভ ষ্ট্ৰেটেজিক ট্ৰিটিটোৰ থ্ৰু দি কিনে ফ্ৰেণ্ডশ্বিপৰ থ্ৰু দি কিনে নতুন এটা ফ্ৰেণ্ডশ্বিপটো ইষ্টাব্লিছড হয় ইণ্ডিয়া আৰু মালয়েছিয়াৰ মাজত। চ' ইণ্ডিয়া আৰু আমি যদি মালয়েছিয়াৰ মেপ চাওঁ ক'ত আছে, ইয়াতে আমাৰ পিয়াৰা চা ইণ্ডিয়া আছে, ইয়াতে আমাৰ ইণ্ডিয়া আছে, আমাৰ নৰ্থ ইষ্ট আমাৰ অসম হয়, এইফালে ম্যানমাৰ আছে, গম পাইছা। চ' ইয়াতে ৰেড কালাৰ দেখা পাইছা যে ৰেড কালাৰ এইখিনি কি হয়, মালয়েছিয়া হয়, মনত ৰাখিবা এইখিনি কি হয়, মালয়েছিয়া হয়। চ' মনত ৰাখিবা মালয়েছিয়া ক'ত আছে, এটা সাউথ ইষ্ট এছিয়ান নেশ্যন হয়, মনত ৰাখিবা সাউথ ইষ্ট এছিয়ান নেশ্যন হয়। ইণ্ডিয়া আৰু মালয়েছিয়াৰ আমি ৰিলেশ্যনৰ কথা পঢ়ি আছোঁ। চ' ইণ্ডিয়া মালয়েছিয়াৰ যদি আমি ৰিলেশ্যনখিনি অলপ টেবুল ৱাইজ চাওঁ কেনেকৈ আছে, ইণ্ডিয়ান ডায়াস্পৰা কিমান আছে, এৰাউণ্ড 2.9 মিলিয়ন পিপুল অফ ইণ্ডিয়ান অৰিজিন ক'ত আছে, মালয়েছিয়াত আছে। 2.9 মিলিয়ন ইণ্ডিয়ান মানুহ আছে, ইণ্ডিয়ান মানুহ ক'ত আছে, মালয়েছিয়াত আছে। ট্ৰেড ৰেংক যদি চাওঁ, মালয়েছিয়া ইজ ইণ্ডিয়াছ থাৰ্ড লাৰ্জেষ্ট পাৰ্টনাৰ ইন এছিয়ান। এমং দ্য এছিয়ান কাণ্ট্ৰি, যিমান এছিয়ান কাণ্ট্ৰি আছে চবৰ ভিতৰত থাৰ্ড লাৰ্জেষ্ট পাৰ্টনাৰ কোন হয়, মালয়েছিয়া হয় একৰ্ডিং টু ইণ্ডিয়া। ইণ্ডিয়াৰ কাৰণে থাৰ্ড লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ হয় মালয়েছিয়া। নট অল অভাৰ দ্য ৱৰ্ল্ডত নহয়, এছিয়ান কাণ্ট্ৰিবিলাকৰ ভিতৰত। এমং এছিয়ান কাণ্ট্ৰি মালয়েছিয়া ইজ দ্য থাৰ্ড লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ। ইণ্ডিয়া কি এক্সপৰ্ট কৰে, ইণ্ডিয়া মালয়েছিয়াত এক্সপৰ্ট কৰে ইঞ্জিনিয়াৰিং যিখিনি প্ৰডাক্ট আছে, কেমিকেল এগ্ৰিকালচাৰেল প্ৰডাক্ট যিখিনি মিট চুগাৰ, এতিয়া নতুনকৈ কি এক্সপৰ্ট কৰিব, ৰাইচ এক্সপৰ্ট কৰিব, মনত ৰাখিবা। চ' এইখিনি ইণ্ডিয়া মালয়েছিয়াত এক্সপৰ্ট কৰে। আৰু ইণ্ডিয়া কি ইম্পৰ্ট কৰে, মালয়েছিয়াৰ পৰা ইণ্ডিয়াত কি ইম্পৰ্ট কৰা হয়, পাম অইল ইম্পৰ্ট কৰা হয়, ইলেক্ট্ৰিক ইকুইপমেণ্টবিলাক ইম্পৰ্ট কৰা হয়, আৰু মিনাৰেল ফুইলছবিলাক কি কৰা হয়, ইম্পৰ্ট কৰা হয় ইণ্ডিয়াত। চ' এইখিনি কিছুমান ইম্পৰ্টেণ্ট ফেক্টছ লৈ আহিছিলোঁ। চ' এতিয়া মুভিং টু দ্য নেক্সট টপিক, ছেকেণ্ড টপিকটো চাওঁ, উপেন্দ্ৰনাথ ব্ৰহ্ম Soldier of Humanity Award 2025. চ' উপেন্দ্ৰনাথ ব্ৰহ্ম যিটো এৱাৰ্ড 2025 এইটো আমি দেখা পাওঁ ৰিচেণ্টলি সেই এৱাৰ্ডটো কি কৰা হয়, দিয়া হয়। চ' 2025 এৱাৰ্ডটো 2026 ফেব্ৰুৱাৰী মাহত দিয়া হয়। কাক দিয়া হয়, কেনেকৈ দিয়া হয় আমি চাওঁ। চিলেবাছৰ GS5 আছাম পেপাৰ ইম্পৰ্টেণ্ট হয়, প্ৰিলিমছত ইয়াৰ পৰা কুৱেশ্যন অহাৰ চান্সেছ আছে এইবাৰ। So what is the news? The 22nd Upendranath Brahma Soldier of Humanity Award. তো মনত ৰাখিবা এইবাৰ কিমান নম্বৰ এৱাৰ্ড দি আছে, 22nd এৱাৰ্ড। চ' ইয়াক উপেন্দ্ৰনাথ ব্ৰহ্ম এৱাৰ্ড বুলি জনা যায়, আৰু এটা স্পেচিফিক নাম দিয়া ইয়াক Soldier of Humanity Award 2025 was conferred upon Gyalum Asi Dorji Wangmu Wangchuk. মনত ৰাখিবা Gyalum Asi Dorji Wangmu Wangchuk, the Queen Mother of the Bhutan. চ' ভূটানৰ যিগৰাকী কুইন ৰাণী, ভূটানৰ ৰাণী বা কুইন মাদাৰ অফ ভূটানক, তেখেতৰ নাম কি হয়, গ্যালুম আসি দৰ্জি ৱাংমু ৱাংচু। চ' ভূটানৰ যিগৰাকী ৰাণী হয় তেখেতক কি দিয়া হৈছে, এইবাৰৰ 22nd উপেন্দ্ৰনাথ ব্ৰহ্ম যিটো Soldier of Humanity Award 2025, চ' ভূটানৰ ৰাণীক দিয়া হৈ আছে অন February 3, 2026 দি দিয়া হয়। চ' ক'ত দিয়া হৈছিল, বড়োলেণ্ড ইউনিভাৰ্চিটি কোকৰাঝাৰত দিয়া হৈছিল। চিগনিফিকেঞ্চ হিচাপে শ্বি ৱাজ ৰিকগনাইজ ফৰ হাৰ লাইফ লং ৱাৰ্ক ইন ওমেন এম্পাৱাৰমেণ্টৰ ওপৰত তেখেতে কাম কৰে, ভূটানৰ ৰাণীগৰাকীয়ে। ছ'চিয়েল ৱেলফেয়াৰ তাৰায়ানা ফাউণ্ডেশ্যন, তেখেতৰ এটা ফাউণ্ডেশ্যন আছে ভূটানৰ ৰাণীৰ। এণ্ড প্ৰিজাৰ্ভিং দ্য কালচাৰেল হেৰিটেজ, দ্য ইভেণ্ট অলছ' হাইলাইট দ্য ষ্ট্ৰং কালচাৰেল টাইজ বিটুইন ভূটান এণ্ড দ্য বড়োলেণ্ড টেৰিটৰিয়েল ৰিজনৰ কালচাৰেল ৰিলেশ্যনশ্বিপৰ কথা ইয়াতে কয়। দ্য প্ৰাইজ যদি চাই, ইট ইনক্লুড এ চিটেশ্যন, এটা কাৰ্ড দিয়া থাকিব, মেমেণ্ট ইয়াতে দিয়া থাকিব, এ ষ্টেচু অফ বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ এটা ষ্টেচু দিয়া হ'ব, ট্ৰেডিশ্যনেল বড়ো গাৰ্মেণ্টছ দিয়া হ'ব, আৰ্নাই দিয়া হ'ব, দখনা দিয়া হ'ব, আৰ্নাই আৰু দখনা দিয়া হয়, এণ্ড এ কেছ প্ৰাইজ অফ 2 লাখ ৰুপিজ দিয়া হয়। তো চেলিব্ৰেশ্যন অফ ষ্টুডেণ্ট ডে যদি চাওঁ, ছাত্ৰ দিৱস বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ যিটো এনিভাৰ্চাৰী, তাতে আমি 31 মাৰ্চত আমি কি দিৱস হিচাপে চেলিব্ৰেট কৰোঁ, ছাত্ৰ দিৱস হিচাপে চেলিব্ৰেট কৰোঁ, ষ্টুডেণ্ট ডে হিচাপে চেলিব্ৰেট কৰোঁ। হেজ ইণ্ডিড টেকেন অন এ চিগনিফিকেণ্ট ইণ্টাৰনেশ্যনেল ডাইমেনশ্যন ইনভলভিং ভূটান দিছ ইয়াৰ। চ' এইবাৰ ভূটান আৰু অসমে একেলগে ছাত্ৰ দিৱস চেলিব্ৰেট কৰিব, ভূটানেও একেলগে চেলিব্ৰেট কৰিব। চ' অলপ আমি উপেন্দ্ৰনাথ ব্ৰহ্মৰ বিষয়ে জানি লওঁ, কোন আছিল উপেন্দ্ৰনাথ ব্ৰহ্ম। আমি সকলোৱে জানো, আই হোপ সকলোৱে জানো, আৰু কোনোবা যদি বড়ো কমিউনিটিৰ কোনোবা যদি চাই আছা, আমাৰ বড়ো ফ্ৰেণ্ড কোনোবা যদি চাই আছা, চ' তোমালোক সকলোৱে জানা উপেন্দ্ৰনাথ ব্ৰহ্ম কোন হয়। চ' উপেন্দ্ৰনাথ ব্ৰহ্ম অলছ' ন'ন এজ বড়োফা মানে ফাদাৰ অফ বড়ো।
সো উপেন্দ্ৰনাথ ব্ৰহ্ম তেখেতৰ জন্ম কেতিয়া হয় মাৰ্চ 31 1956 আৰু তেখেতৰ মৃত্যু হয় মে 1 1990 তেখেতৰ মৃত্যু হয় was a visionary leader and the former president of all Bodo student union known as APSC. He is affectionately known as Bodofa. Bodofa means ki father of Bodo হিচাপে জনা যায় যেটো বড়ো ল্যাঙ্গুৱেজক বড়োফা বুলি কোৱা হয় আৰ্লি লাইফ দিছা তেখেতৰ জন্ম ক'ত হয় বৰাগাড়ী ভিলেজ কোকৰাঝাৰত তেখেতৰ জন্ম হয় আৰু তেখেত বহুত হাইলি এডুকেটেড আছিল বহুত শিক্ষা অৰ্হতা কৰিছিল সেইটো টাইমত আৰু এনেকুৱা এটা কমিউনিটিৰ পৰা আহি কেনে তেখেতে শিক্ষা অৰ্জন কৰিছিল বড়ো কমিউনিটিৰ পৰা যেটো শিক্ষা শৈক্ষিকভাৱে বা শিক্ষাগতভাৱে বহুত পিছপৰা আছিল সেই কমিউনিটিৰ পৰা ওলাই কেনে আহি তেখেতে হাই এডুকেশ্যন লৈছিল সেইটো টাইমত যেনেকৈ তেখেতে MSc ইন ফিজিক্স ফ্ৰম গুৱাহাটী ইউনিভাৰ্চিটি BA নহয় এইটো BSc হ'ব BSc ফ্ৰম কটন কলেজ চ' অসমৰ দুইখন হাই ৰেপুটেটেড কলেজ আৰু ইউনিভাৰ্চিটিৰ পৰা তেখেতে ডিগ্ৰী লৈছিল হিজ একাডেমিক ব্ৰিলিয়েন্স গেভ হিম দ্য ইণ্টেলেকচুৱেল ফাউণ্ডেশ্যন টু লেড টু কমপ্লেক্স ছ'চিঅ' পলিটিকেল মুভমেণ্ট আৰু তেখেতৰ এই এডুকেশ্যনৰ থ্ৰু দি কিনে বড়োলেণ্ডত তেখেতে এটা ছ'চিঅ' পলিটিকেল মুভমেণ্ট এটা আন্দোলন আৰম্ভ কৰিছিল চ' বড়ো মুভমেণ্ট অফ বড়োফা চ' আমি চাওঁ কি বড়ো আন্দোলনটো বেচিকেলি যদি চাওঁ আমি যদি টাইমলাইনত যদি চাওঁ বড়ো আন্দোলনটো বেচিকেলি কেতিয়া ষ্টাৰ্ট হয় 1919ৰ পৰা বড়ো আন্দোলনৰ আমি আভাস দেখা পাওঁ কাৰণ 1919ত যিটো যে কি আহিছিল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট আছিল সেই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টৰ থ্ৰু দি কেনে বড়ো লিডাৰসকলে ছেপাৰেট বড়ো ডিমাণ্ড কৰিছিল 1928ত সাইমন কমিশনতো আমি দেখা পাম কালীচৰণ ব্ৰহ্মই ছেপাৰেট বড়োলেণ্ডৰ ডিমাণ্ড কৰে তাৰপিছত আমি পোষ্ট ইণ্ডিপেণ্ডেন্সৰ পিছত দেখা পাওঁ 1952ত কি কৰা হয় আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ কালীচৰণ ব্ৰহ্ম ওৱান অফ দ্য ইম্পৰ্টেণ্ট লিডাৰ অফ বড়োজ কালীচৰণ ব্ৰহ্মই 1952ত কি ইষ্টাব্লিছ কৰে বড়ো সাহিত্য সভা ইষ্টাব্লিছ কৰি কেনে বড়ো লেংগুৱেজৰ আপলিপমেণ্টৰ ওপৰত বড়ো লেংগুৱেজৰ কাৰণে তেখেতে আন্দোলন ষ্টাৰ্ট কৰে থ্ৰু বড়ো সাহিত্য সভা আৰু সিহঁতৰ এই আন্দোলনৰ কাৰণে আমি দেখা পাম 1960ত কি কৰা হয় বড়োলেণ্ডত বড়ো মিডিয়াম স্কুলবিলাক ইষ্টাব্লিছ কৰা হয় তাৰপিছত আমি দেখা পাওঁ 1967ত কি আহি যায় অল বড়ো ষ্টুডেণ্ট ইউনিয়ন ইষ্টাব্লিছ কৰা হয় আপছু ইষ্টাব্লিছ কৰা হয় আৰু সেই আপছুৰ থ্ৰু দি কেনে বড়োৰ ছ'চিঅ' পলিটিকেল আৰু ইকনমিক মুভমেণ্ট এটা ইষ্টাব্লিছ হয় আৰু সেই মুভমেণ্টত পাৰ্টিচিপেট কোনে কৰে আমাৰ উপেন্দ্ৰনাথ ব্ৰহ্মই আহি কেনে তাতে পাৰ্টিচিপেট কৰে চ' চাওঁ আমি কি বড়ো মুভমেণ্ট যদি চাওঁ মই অভাৰঅল থুল এটা ডিছকাছ কৰিছোঁ বড়ো মুভমেণ্ট ইয়াতে চাম কি বড়ো মুভমেণ্ট ডিউৰিং বড়োফা এৰা উপেন্দ্ৰনাথ ব্ৰহ্মৰ টাইমত বড়ো মুভমেণ্টটো কেনেকৈ আছে চাওঁ যদি 1967ত ফাউণ্ডেশ্যন অফ আপছু অল বড়ো ষ্টুডেণ্ট ইউনিয়ন কি 15 ফেব্ৰুৱাৰী 1967ত অল বড়ো ষ্টুডেণ্ট ইউনিয়ন কি কৰা হয় ফাউণ্ডেশ্যন কৰা হয় কিন্তু সেইটো টাইমত উপেন্দ্ৰনাথ ব্ৰহ্ম কি আছিল য়ং আছিল তেখেত একদম ডাইৰেক্ট একদম ফিজিকেলি তাতে জইন হোৱা নাছিল 1978ৰ পৰা 1983 লৈকে চাওঁ আৰ্লি লিডাৰশ্বিপ ব্ৰহ্মা চাৰ্ভ এজ দ্য প্ৰেচিডেণ্ট অফ গোৱালপাৰা ডিষ্ট্ৰিক্ট ষ্টুডেণ্ট ইউনিয়ন এণ্ড লেটাৰ ভাইচ প্ৰেচিডেণ্ট অফ চেণ্ট্ৰেল আপছু বিল্ডিং ইজ গ্ৰাছৰুট লেভেল চ' 1978ৰ পৰা 1983 লৈকে উপেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়াই গোৱালপাৰা ডিষ্ট্ৰিক্টৰ প্ৰেচিডেণ্ট তাৰপিছত আমি দেখা পাওঁ তেখেতে চেণ্ট্ৰেল আপছু যিটো কমিটি আছে তাতে ভাইচ প্ৰেচিডেণ্ট হিচাপে কাম কৰে 1986ত আমি দেখা পাওঁ উপেন্দ্ৰনাথ ব্ৰহ্ম কি হিচাপে ইলেক্ট কৰা হয় এই অল বড়ো ষ্টুডেণ্ট ইউনিয়নৰ তেখেতক প্ৰেচিডেণ্ট হিচাপে ইলেক্ট কৰা হয় চ' অল বড়ো ইলেক্টেড ষ্টুডেণ্ট ইউনিয়নৰ 1986ত কি হয় উপেন্দ্ৰনাথ ব্ৰহ্ম তেখেত প্ৰেচিডেণ্ট হিচাপে ইলেক্ট কৰা হয় তেখেতক আৰু 1 জানুৱাৰী 1987ত 92 পইণ্ট চাৰ্টাৰ এটা তেখেতে ৰিলিজ কৰে চ' মনত ৰাখিবা উপেন্দ্ৰনাথ ব্ৰহ্ম আণ্ডাৰ এপছু অল বড়ো ষ্টুডেণ্ট ইউনিয়নৰ আণ্ডাৰত উপেন্দ্ৰনাথ ব্ৰহ্মই 92 পইণ্ট এটা চাৰ্টাৰ এটা ৰিলিজ কৰে হি ছাবমিটেড এ হিষ্টৰিক 92 পইণ্ট চাৰ্টাৰ অফ ডিমাণ্ড টু দ্য আসাম গভৰ্ণমেণ্টক ডিমাণ্ড দিয়ে 92 পইণ্ট চাৰ্টাৰৰ থ্ৰু দি কেনে ৱেল মেনি ৱেৰ ছ'চিঅ' ইকনমিক দ্য কোৰ ৱাজ দ্য ডিমাণ্ড অফ ফৰ এ ছেপাৰেট ষ্টেট অফ বড়োলেণ্ড চ' এই 92 পইণ্টৰ ভিতৰত গোটেইকেইটা কি আছিল সামাজিক আৰু অৰ্থনৈতিক উন্নয়ন বড়ো সমাজৰ সামাজিক আৰু অৰ্থনৈতিক উন্নয়নৰ ওপৰতে মেইন পইণ্টকেইটাৰ গোটেইকেইটা পইণ্টৰ ওপৰত গুৰুত্ব দিয়া আছিল ছ'চিঅ' ইকনমিক ৱেলফেয়াৰ অফ বড়ো কমিউনিটিৰ ওপৰত গুৰুত্ব দিয়া হয় গোটেইকেইটা পইণ্টত কিন্তু যদি গোটেই 92 পইণ্ট চাৰ্টাৰটো যদি আমি ভালকৈ এনালাইজ কৰোঁ তেতিয়া এই চাৰ্টাৰৰ থ্ৰু দি কেনে উপেন্দ্ৰনাথ ব্ৰহ্মই জানুৱাৰী 1 1987ত আণ্ডাৰ আপছুৰ তেখেতে গভৰ্ণমেণ্টক আসামক এটা ডিমাণ্ড বা এটা চাৰ্টাৰ ডিমাণ্ড এৰাইজ কৰে যে কিহৰ ডিমাণ্ড কি ডিমাণ্ড অফ ছেপাৰেট বড়োলেণ্ড চ' বড়োলেণ্ডক ছেপাৰেট ষ্টেট দিয়াৰ এটা ডিমাণ্ড তেখেতে দিয়ে আসাম গভৰ্ণমেণ্টক দিয়ে তাৰপিছত চাওঁ 1988ৰ পৰা 1989 লৈকে মাছ মবিলাইজেশ্যন দেখা পাওঁ দ্য মুভমেণ্ট গেইন মাছ মোমেণ্টাম ব্ৰহ্মা ট্ৰেভেল এক্ৰছ দ্য কাউণ্ট্ৰি টু ৰেইজ এৱাৰনেছ হাউএভাৰ দ্য পিৰিয়ড অলছ' চ' ইনক্ৰিজ ফ্ৰিকশ্যন এণ্ড দ্য ষ্টেট ইউজ
ফ'ৰ্চ টু ছাপ্লাই ৰিলিজ। চ' 1988 পৰা 1989লৈকে আমি দেখা পাওঁ উপেন্দ্ৰনাথ বৰ্মনে গোটেই অসম বা গোটেই নেশ্যনত তেখেতে ভিজিট কৰে আৰু তেখেতে মাছ মুভমেণ্ট ষ্টাৰ্ট কৰে। কিন্তু এইটো টাইমত আমি দেখা পাওঁ উপেন্দ্ৰনাথ ব্ৰহ্মৰ যিটো যে ছেপাৰেট বড়োলেণ্ড লৈ কেনে বা বড়োসকলৰ সামাজিক আৰু অৰ্থনৈতিক উন্নয়নৰ কাৰণে যিটো তেখেতে মুভমেণ্ট ষ্টাৰ্ট কৰি আছে, যিটো আন্দোলন কৰি আছে, সেই আন্দোলনটো মোৰ ওপৰত কেনেকুৱা আছিল, নন ভাইলেণ্ট মুভমেণ্ট আছিল। তেখেতৰ যিটো মুভমেণ্ট আছিল এইটো কেনেকুৱা মুভমেণ্ট আছিল, নন ভাইলেণ্ট, অহিংস আন্দোলন আছিল। গান্ধীজীৰ নিচিনা তেখেতৰ এটা অহিংস আন্দোলন আছিল। কিন্তু এই বড়োফাৰ এই আন্দোলন, বড়োফা উপেন্দ্ৰনাথ বৰ্মৰ সেই মুভমেণ্টৰ টাইমত আমি দেখা পাওঁ বহুত কেইটামান মিলিটেণ্ট গ্ৰুপো ইষ্টাব্লিছড হয়। ক'ত ইষ্টাব্লিছ হয়? বড়োলেণ্ডত। যেনেকৈ আমি দেখা পাওঁ BLT ইষ্টাব্লিছ হৈ যাব, বড়ো লিবাৰেশ্যন টাইগাৰ, বৰ্তমান কোন হয়, আণ্ডাৰ লিডাৰশ্বিপ হাগ্ৰামা মহিলাৰী আছিল তাতে। তাৰপিছত দেখা পাম কি হ'ব, NDFBৰ ইষ্টাব্লিছ হ'ব। চ' কিছুমান মিলিটেণ্ট গ্ৰুপে দেখা পাওঁ আমি কি কৰিব, এই নন ভাইলেণ্ট মুভমেণ্টত আকৌ ভাইলেণ্ট মুভমেণ্টটো ষ্টাৰ্ট কৰি দিয়ে মিলিটেণ্টছত ধৰি কেনে। কিন্তু উপেন্দ্ৰনাথ ব্ৰহ্মৰ যিটো মুভমেণ্ট আছিল এইটো কমপ্লিটলি নন ভাইলেণ্ট মুভমেণ্ট আছিল, অহিংস আন্দোলন আছিল। আগষ্ট 28, 1989 দেখা পাওঁ ফাৰ্ষ্ট ত্ৰিপাৰ্থী টক্স হ'ব। দ্যাট ফাৰ্ষ্ট ৰাউণ্ড অফিচিয়েল টক বিটুইন চেণ্টাৰ, ষ্টেট এণ্ড আপছু টু প্লেচ ইন নিউ দিল্লী। নতুন দিল্লীত কি হ'ব, আণ্ডাৰ দ্য লিডাৰশ্বিপ অফ উপেন্দ্ৰনাথ ব্ৰহ্ম আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ মাজত দিল্লীত এটা ত্ৰিপাৰ্থীত এটা টক্স হ'ব। মাৰ্কিং দ্য ফাৰ্ষ্ট ফৰ্মেল ৰিকগনাইজেশ্যন অফ দ্য মুভমেণ্ট পলিটিকেল হয়। চ' তাক তাৰ থ্ৰুতে কিনে ফাৰ্ষ্ট পলিটিকেল ৰিকগনাইজেশ্যন পায়। May 1, 1990 কি হ'ব, একদম তেখেতৰ কি হ'ব, 34 ইয়াৰ্ছ, এজ অফ 34ত 34 বছৰ বয়সত তেখেতৰ ডিউ টু দ্য ব্লাড কেঞ্চাৰ আমাৰ উপেন্দ্ৰনাথ ব্ৰহ্মৰ কি হৈ যায়, মুম্বাইত তেখেতৰ এখন হস্পিটেলত তেখেতৰ মৃত্যু হৈ যায়। চ' অনলি 34 বছৰ বয়সতে তেখেতৰ মৃত্যু হৈ যায়। 34 বছৰ বয়সত তেখেতে বড়ো কমিউনিটিৰ মানুহৰ কাৰণে, আমাৰ বড়ো সমাজৰ কাৰণে বহুতখিনি অৰিহণা তেখেতে যোগাই যায়। বড়ো সমাজৰ কাৰণে বহুতখিনি তেখেতে কাম কৰি যায়। বড়ো সমাজৰ সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক উন্নয়নৰ কাৰণে মাত্ৰ 34 বছৰ বয়সতে আমাৰ উপেন্দ্ৰনাথ ব্ৰহ্ম, পপুলাৰলি নন এজ বড়োফা। চ' বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্মই 34 বছৰ বয়সতে বড়ো সমাজৰ উন্নয়নৰ কাৰণে বহুতখিনি কাম কৰি যায় তেখেতে। চ' তেখেতৰ এই কণ্ট্ৰিবিউশ্যনৰ কাৰণে আজিও আমাৰ অসমৰ বড়ো সমাজৰ বড়ো মানুহসকলে তেখেতক বড়োফা বুলি মাতে, মানে ফাদাৰ অফ বড়োসকলৰ ফাদাৰ হিচাপে তেখেতক ৰিপ্ৰেজেণ্ট কৰা হয়। এণ্ড অলছ' আৰু এটা বস্তু ইয়াতে মই ইনক্লুড কৰিব বিচাৰি আছোঁ, বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্ম তেখেত বড়োসকলৰ কাৰণে এজন ডাঙৰ লিডাৰ, কিন্তু তেখেত এজ এ হ'ল অসমৰ কাৰণে এজন ডাঙৰ আইকন আছিল, লিডাৰ আছিল তেখেত। কিহৰ কাৰণে? তেখেতে বড়ো সমাজৰ থ্ৰু দি কেনে অসমত এটা ডাঙৰ ৰিজনেল আইডেণ্টিটি শ্ব' কৰিছে, যে অসমত আঞ্চলিকতাবাদৰ এটা ডাঙৰ তেখেত এক্সাম্পল আছিল আমাৰ উপেন্দ্ৰনাথ ব্ৰহ্ম ডাঙৰীয়া। চ' চাবা 1 মে 1990 তেখেতৰ ব্লাড কেঞ্চাৰত মৃত্যু হৈ যায়। আৰু 1993 কি কৰা হ'ব, ফাৰ্ষ্ট বড়ো একৰ্ড চাইন কৰা হ'ব। আৰু তাৰ থ্ৰু দি কেনে কি কৰা হ'ব, বড়োলেণ্ড অট'নমাছ কাউন্সিল ক্ৰিয়েট কৰা হ'ব। তাৰপিছত আমি দেখা পাওঁ 2003 আমি দেখা পাওঁ BTG আহিব, বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল আহিব। তাতে আহি কিনে BLTও চাৰেণ্ডাৰ কৰিব আণ্ডাৰ হাগ্ৰামা মহিলাৰী। চ' এইখিনি আছিল কি ইয়াৰে বিষয়বস্তু। চ' আমি এতিয়া চাওঁ কি উপেন্দ্ৰনাথ ব্ৰহ্ম যিটো এৱাৰ্ড আছে, যিটোক আমি হিউমেনিটি এৱাৰ্ড বুলি কোৱা হয়, ছইল অফ হিউমেনিটি এৱাৰ্ড। চ' ৰিচেণ্ট কেইবছৰৰ আমি কোন এৱাৰ্ড দি আছে সুধি দিব পাৰে এক্সামত, ফিলিমছত সুধি দিয়ে এইবিলাক। চ' 2025 এইবাৰৰ যদি চাওঁ, এইবাৰ 2025 মানে 26ত দিয়া হৈছে, 22nd। চ' আমি অলৰেডি কৈছোঁ গাইলম আছি দৰ্জি ৱাংমু ৱাংচক কোন হয়, কুইন মাদাৰ অফ ভূটান, তেখেতক দিয়া হৈ আছে। 2024ত কাক দিয়া হৈছিল, অনুৰাধা কৈৰালা, নেপালী ছ'চিয়েল এক্টিভিষ্ট এণ্ড ফাউণ্ডাৰ অফ দ্য মেইটি নেপাল। চ' তেখেত নেপালৰ এজন এক্টিভিষ্ট হয়, তেখেতক দিয়া হৈছিল। 2023 কাক দিয়া হয়, 2020 আছিল, 20 বড়োফা উপেন্দ্ৰনাথ ব্ৰহ্ম। সোনম ৱাংচুকক দিয়া হয়। চ' উই ন' সোনম ৱাংচুক, 3 ইডিয়ট চিনেমা চাইছে ন সোনম ৱাংচুক। আৰু ইভেন তেখেত বৰ্তমান কি আছে, চবতকৈ ডাঙৰ এটা আইৰনিকেল বস্তু, তেখেত বৰ্তমান ক'ত আছে, জেলত আছে। কাৰণ তেখেতৰ ওপৰত গভৰ্ণমেণ্টে NSA লগাই কিনে তেখেতক জেলত সোমাই থৈ দিছে। কিহৰ কাৰণে? কাৰণ তেখেতে লাডাখৰ যিটো যে মুভমেণ্ট হৈ আছে, 6 শিডিউল ডিমাণ্ড কৰি কেনে, লাডাখৰ ফুল ষ্টেটহুডৰ ডিমাণ্ড কৰি কেনে এটা ডাঙৰ মুভমেণ্ট কৰি আছিল কেইবছৰৰ পৰা। কিন্তু ৰিচেণ্টলি দেখা পাওঁ যোৱা বছৰ এটা তাতে ভাইলেণ্ট মুভমেণ্ট ষ্টাৰ্ট হয়। আৰু ভাইলেণ্ট মুভমেণ্ট ষ্টাৰ্ট হোৱাৰ লগে লগে সোনম ৱাংচুক তেখেত ইণ্ডিয়াৰ এজন ডাঙৰ এক্টিভিষ্ট হয়, ইণ্ডিয়াৰ এজন ডাঙৰ চাইণ্টিষ্ট হয়, তেখেতক জেলৰ ভিতৰত সোমাই ৰাখি দিয়ে। চ' কিন্তু আমি মনত ৰাখিবা 2023 যিটো বড়োফা এৱাৰ্ড আছিল, সোনম ৱাংচুক ডাঙৰীয়াক দিয়া হয়। 2022 কাক দিয়া হয়, NK সিং, এজন ডাঙৰ ইকনমিষ্ট হয় আৰু 15 ফাইনেন্স কমিশ্যনৰ তেখেত কি আছিল, চেয়াৰমেন আছিল। চ' মনত ৰাখিবা NK সিং এজন ডাঙৰ ইকনমিষ্ট হয় আৰু 15 ফাইনেন্স কমিশ্যন যিটো বৰ্তমান কিমান চলি আছে, 16 ফাইনেন্স কমিশ্যন। 16 ফাইনেন্স কমিশ্যনটো বৰ্তমানলৈকে চলা নাই, এক
এপ্ৰিলৰ পৰা আৰম্ভ হ'ব কিন্তু বৰ্তমান যদি চাওঁ 1 এপ্ৰিললৈকে কোনটো ফাইনেন্স কমিশ্যন চলি আছে 15 চ' সেই 15 বৰ্তমান যিটো ফাইনেন্স কমিশ্যন চলি আছে সেই ফাইনেন্স কমিশ্যনৰ চেয়াৰমেন কোন আছিল এন.কে. সিং চ' এন.কে. সিংক দিয়া হয় 2022 19 বড়োফা এৱাৰ্ড 2021 18 বড়োফা এৱাৰ্ডটো কাক দিয়া হয় ডক্টৰ অভয় ভাং So public health and tribal right activist from the Maharashtra known for the improving healthcare in remote tribal regions. So Abhay Bhang Dangoria ki diya hoy 18 এৱাৰ্ড দিয়া হয় বড়োফা গোটেইকেইটা লিখিব নালাগে জাষ্ট এইকেইটামান মনত ৰাখি ল'ব ৰিচেণ্টটো মনত ৰাখি ল'ব চ' নেক্সট মুভিং টু দ্য নেক্সট কাৰেণ্ট এফেয়াৰ্ছ টপিকছ এণ্ড দ্য লাষ্ট টপিক অফ দ্য টুডেজ এনালাইচিছ এইটো হৈছে ইউৰেছিয়ান অটাৰ লুট্ৰা বুলি জনা যায় এটা স্পেচিছ হয় চ' কিহৰ কাৰণে চিলেবাছত যদি চাওঁ GS পেপাৰ 3 এনভাইৰনমেণ্ট আৰু প্ৰিলিমছ পাৰ্চপেক্টিভত ইম্পৰ্টেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্ট অফিচিয়েল কেপচাৰ দ্য ফাৰ্ষ্ট ডাইৰেক্ট ফটোগ্ৰাফিক এভিডেন্স অফ দ্য সাব এডাল্ট ইউৰেছিয়ান অটাৰ যিটো এটা স্পেচিছ হয় এটা ফনা হয় ইন দ্য সিন্ধ ৰিভাৰ নিয়াৰ গুটলিবাৰ্গ চ' গুটলিবাৰ্গ ক'ত আছে জম্মু এণ্ড কাশ্মীৰ মনত ৰাখিবা জম্মু এণ্ড কাশ্মীৰৰ গুটলিবাৰ্গৰ যিটো সিন্ধ ৰিভাৰ আছে সেই সিন্ধ ৰিভাৰৰ পাৰত ফৰেষ্ট ডিপাৰ্টমেণ্টে এই যিটো স্পেচিছ দেখা পাইছে ন যাক কি বুলি কোৱা হয় ইউৰেছিয়ান অটাৰ আৰু তাৰে পপুলাৰলি কি বুলি জনা যায় লুটেৰা বুলি জনা যায় চ' সেই ইউৰেছিয়ান অটাৰ যিটো স্পেচিফিক এইটো ফৰ দ্য ফাৰ্ষ্ট টাইম আমি ফৰেষ্ট ডিপাৰ্টমেণ্টে সিন্ধ ৰিভাৰত জম্মু কাশ্মীৰৰ তাৰ এভিডেন্স পোৱা যায় কনজাৰ্ভেশ্যন ষ্টেটাছ যদি চাওঁ ইউৰেছিয়ান অটাৰ হ'ল ডিফাৰেণ্ট প্ৰটেকশ্যন লেভেল ডিপেণ্ডিং অন দ্য স্কিল চ' ডিফাৰেণ্ট ধৰণৰ ষ্টেটাছ আমি চাওঁ কনজাৰ্ভেশ্যন লৈ কিনে আমাৰ ষ্টেটাছ দিয়া হয় যিমান ফ্ল'ৰা আৰু ফৌনা আছে ৱৰ্ল্ডত সেই ফ্ল'ৰা আৰু ফাউনাৰ কনজাৰ্ভেশ্যন যিখিনি ফ্ল'ৰা ফাউনাৰ বৰ্তমান কণ্ডিশ্যন একদম বেয়া হৈ আছে সিহঁতৰ এক্সটিং হৈ আছে যিবিলাক ফ্ল'ৰা ফাউনা বৰ্তমান নাইকিয়া হৈ আছে চ' সেই ফ্ল'ৰা আৰু ফাউনাবিলাকৰ কনজাৰ্ভেশ্যনৰ ওপৰত আমি দেখা পাওঁ ইণ্টাৰনেশ্যনেল পৰা আৰম্ভ কৰি কিনে নেশ্যনেলকৈ বিভিন্ন ধৰণৰ ষ্টেটাছ দিয়া হয় বিভিন্ন ধৰণৰ কি দিয়া হয় লিগেল ষ্টেটাছ লৈছে তাৰে কেইটামান আমি এনালাইজ কৰি আছোঁ আমাৰ ইউৰেছিয়ান অটাৰৰ ওপৰত IUCN ছিল আমি জানো ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ কনজাৰ্ভেশ্যন অফ নেচাৰ চ' এই ইউনিয়নে কি কৰে কিছুমান লিষ্ট ওলায় তাৰে এটা ইম্পৰ্টেণ্ট লিষ্ট হৈছে কি ৰেড লিষ্ট আৰু সেই ৰেড লিষ্টত কি দিয়া হৈছে আমাৰ যিটো ইউৰেছিয়ান অটাৰ আছে তাক নিয়াৰ থ্ৰিটেন দিয়া হৈছে চ' দ্য স্পিচিছ ডিক্লাইনিং গ্ল'বেলি বাট ডাজ নট য়েট কোৱালিফাই এজ এণ্ডেঞ্জাৰ্ড এতিয়ালৈকে এণ্ডেঞ্জাৰ্ড হোৱা নাই বাট নিয়াৰ থ্ৰিটেন বাট ডিক্লাইন হৈ আছে এই স্পিচিছটো একদম নাইকিয়া হৈ আছে যদি শীৰ্ষৰ চাওঁ এইটো এটা ইণ্টাৰনেশ্যনেল কি দিয়া হয় এটা লিগেল ষ্টেটাছ হয় কাৰ কাৰণে কনজাৰ্ভেশ্যন অফ ফ্ল'ৰা এণ্ড ফাউনা চ' শীৰ্ষত এপেণ্ডিক্স 1ৰ আণ্ডাৰত ৰখা হৈছে যাতে ইণ্টাৰনেশ্যনেল ট্ৰেডটো বন্ধ কৰা হয় যাতে ক্ৰছ বৰ্ডাৰ ট্ৰেড নহয় এই স্পেচিছৰ কাৰণে সেইকাৰণে শীৰ্ষে এপেণ্ডিক্স 1ত ৰাখিছে তাৰপিছত চাওঁ কি আমাৰ নেশ্যনেল আমাৰ ইণ্ডিয়াৰ এটা ফ্ল'ৰা আৰু ফাউনাৰ কনজাৰ্ভেশ্যনৰ কাৰণে এটা এক্ট আহিছিল যিটো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 চ' ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972ৰ আণ্ডাৰত এইটো আমাৰ নেশ্যনেল আমাৰ ইণ্ডিয়াৰে এটা কি হয় ষ্ট্ৰেটেজি হয় এটা লিগেল ষ্ট্ৰেটেজি হয় টু প্ৰটেক্ট ফ্ল'ৰা এণ্ড ফাউনা চ' সেই ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ 1972ৰ আণ্ডাৰত তাক শিডিউল 2ৰ আণ্ডাৰত ৰখা হৈছে কোনটো শিডিউলত ৰখা হৈছে শিডিউল 2 তাৰপিছত যদি চাওঁ আৰু এই যিটো যে ইউৰেছিয়ান অটাৰ যিটো আছে এইটো পাকিস্তানতো কি কৰা হয় তাতো ৰিজনেল ষ্টেটাছ দিয়া হয় পাকিস্তানে ইয়াক এণ্ডেঞ্জাৰ্ড হিচাপে দিছে কাৰণ পাকিস্তানে সকলে এইটো খাই দিছে চাগে হা স্পেচিয়েলি ইন পাকিস্তান দ্য স্পেচিছ ফেচেছ এ মাছ হায়াৰ ৰিস্ক অন লোকেল এক্সটিংশ্যন চ' পাকিস্তানত কি কৰি দিয়ে সেইখিনি পূৰা এনজয় কৰি দিয়ে পাট বিৰিয়ানীৰ লগত চাগে এড কৰি কিনে খাই দিছিল গম পাইছা পাকিস্তানক বিলিভ কৰিব নোৱাৰে যি টি কৰি দিয়ে ন চ' পাকিস্তান ৰিজনেল ষ্টেট হয় অভাৰঅল যদি আমি ইণ্টাৰনেশ্যনেল চাওঁ এইটো নিয়াৰ থ্ৰিটেন এতিয়ালৈকে এণ্ডেঞ্জাৰ্ড হোৱা নাই বাট ডিক্লাইনিং হৈ আছে শীৰ্ষে এপেণ্ডিক্স 1ত ৰাখিছে মানে হাই ৰিক্সত আছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্টৰ শিডিউল 2ত ৰাখিছে মানে ইমানো এটা ইণ্ডিয়াত ইমানো এটা হাই ৰিক্সত নাই কিন্তু পাকিস্তানে কি ষ্টেটাছত ৰাখিছে এইটো এণ্ডেঞ্জাৰ্ড পাকিস্তানত এই স্পেচিছটো কমপ্লিটলি ডিক্লাইন হোৱাৰ পথত আছে কাৰণ পাকিস্তানীবিলাকে বিৰিয়ানীত এড কৰি কিনে খাই আছে হেবিটেড এৰিয়া যদি চাওঁ সিন্ধ ৰিজনত চেণ্ড মাইনিং এইবিলাকত কিয়ৰ কাৰণে হেবিটেড এণ্ড থ্ৰিটেড ইন সিন্ধ ৰিভাৰ এই যিটো ইউৰেছিয়ান অটাৰ এইটো কিয়ৰ ডিক্লাইন হৈ আছে যদি চেণ্ড মাইনিং হৈ আছে সিন্ধ ৰিভাৰৰ ফালে সেইকাৰণে ডিক্লাইন হৈ আছে ফিচাৰমেন কনফ্লিক্টৰ কাৰণে ৱাটাৰ কোৱালিটিৰ কাৰণে বেয়া হৈ আছে সেইকাৰণে ডিক্লাইন হৈ আছে ট্ৰান্স বাউণ্ডাৰী মুভমেণ্ট হৈ আছে ৰিচেণ্ট 2023 ৰিপৰ্ট সাজেষ্ট ডেট অটাৰ আৰ বৰ্ডাৰ ব্লাইণ্ড মুভিং ফ্ৰীলি এক্ৰছ দ্য লাইন অফ কণ্ট্ৰল চ' সিহঁতে বৰ্ডাৰ বাউণ্ডাৰী কৰি আছে চাইনাত গৈ আছে কোনোবা পাকিস্তানত গৈ আছে কাৰণ ভিজা নালাগে ন সিহঁতক পাছপৰ্ট নালাগে চ' মুভমেণ্ট কৰি আছে সিন্ধ ৰিভাৰ যদি চাওঁ সিন্ধ ৰিভাৰৰ ওপৰত অলপ এনালাইজ কৰোঁ দ্য সিন্ধ ৰিভাৰ অলছ' ন'ন এজ দ্য সিন্ধ ৰিভাৰ অৰ নাল্লা সিন্ধ বুলি জনা যায় ইজ এ ভাইটেল ৱাটাৰৱে ইন দ্য গান্দাৰবাল ডিষ্ট্ৰিক্ট অফ জম্মু এণ্ড কাশ্মীৰ চ' এইটো ইমান ধুনীয়া ৰিভাৰ সিন্ধ ৰিভাৰ জম্মু এণ্ড কাশ্মীৰ বহুত টুৰিষ্ট ডেষ্টিনেশ্যন আছে
Geography and origins of source. The river originates from the Machoi Glacier at an elevation of about 4,800 meter. This is located near Jojila Pass. So Jojila Pass jitu glacier ase Machoi Glacier tar pora hey Sindh river originate hoy in Kashmir Valley to Ladakh loike movement kore. Cause it flows about 108 km through the stunning Sindh Valley. It passes through famous sports like Sonamargor karone pass hoy, Baltal and Kangan region hoy kena pass hoy. Confuse it finally join the Jhelum river aru lastot goi kena kot join kore Jhelum river at Sadipur northwest of Srinagar. Srinagaror Sadipurot goi kena Jhelum river logot ei Sindh river merge hoy jay. মনত ৰাখিবা সো আই হোপ সকলোৱে বুজি পাইছা আজি তিনিটা ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্সৰ টপিক সকলোৱে যাতে বুজি পাইছা আই হোপ সকলোৱে বুজি পাইছা না সকলোৱে আজিৰ ইম্পৰ্টেন্ট তিনিটা কাৰেন্ট এফেয়াৰ্সৰ টপিক আই হোপ সকলোৱে বুজি পাইছা যদি বুজি পাইছা পাইছো বুলি কবা যদি বুজি পাইছা পাইছো যোনে যোনে লাইভ চাই আছে এটা লাইক কৰি দিবা ভাল আই হোপ সকলোৱে বুজি পাইছা ইম্পৰ্টেন্ট টপিক আছিল আমাৰ ইণ্ডিয়া আৰু মালয়েছিয়াৰ ৰিলেশ্যন কেইটা চাও ইণ্ডিয়া আৰু মালয়েছিয়াৰ ৰিলেশ্যন চাইছিলো আমি তাৰ পিছত উপেন্দ্ৰনাথ ব্ৰহ্ম এৱাৰ্ডৰ ওপৰত ইভেন উপেন্দ্ৰনাথ ব্ৰহ্মৰ বড়ো মুভমেন্টৰ ওপৰত আমি ডিসকাস কৰিছো লাষ্টত এটা স্পেচিছৰ ওপৰত ডিসকাস কৰিছো যিটো আছিল কি ইউৰোশিয়ান অৰ্থাৎ সো আজিৰ যেটো কারেন্ট অ্যাফেয়ার্স পিডিএফ এই পিডিএফ টো আমাৰ টেলিগ্ৰাম চেনেলত अवेलेबल হ'ব যাৰ পিডিএফ লাগে এই টেলিগ্ৰাম চেনেলৰ পৰা পিডিএফ টো লৈ ল'ব ডাউনলোড কৰিব পাৰিবা সো ইয়াতে লিংক প্ৰভাইড কৰা আছে লিংকৰ থ্ৰু দি কিনে জয়েন কৰিব পাৰিবা সো ইয়াতে লিংকটো প্ৰভাইড কৰা আছে বা নামটো সাৰ্চ কৰিব পৰা আহি যাব আৰু যোনে লিংক নহয় ডাইৰেক্ট একদম ইজিলি যোনে अवेलेबल কৰিব বিচাৰি আছে স্ক্যানাৰ উলাবা স্ক্যান কৰিবা গম আছে গুগল পে ফোন পে স্ক্যানাৰ নহয় মনত ৰাখিবা গুগল পে ফোন পে ইউপিআই স্ক্যানাৰ নহয় নৰ্মাল মোবাইল স্ক্যানাৰ উলাবা স্ক্যান কৰিবা তাতে গৈ কিনে আমাৰ এই টেলিগ্ৰাম চেনেল জয়েন কৰি লবা আৰু আমাৰ এই গোটেই পিডিএফ খিনি কারেন্ট এফেয়ার্সৰ পিডিএফ খিনি তাতে अवेलेबल হয় যিমান কারেন্ট এফেয়ার্সৰ বা যিমান আমাৰ ইউটিউব ক্লাছ হয় গোটেই ক্লাছ খিনি পিডিএফ খিনি তাতে अवेलेबल ফ্ৰিলি পিডিএফ খিনি এক্সেসিবল হ'ব তাতে গৈ কিনে জয়েন কৰি কিনে তোমালোকে ল'ব পাৰিবা আৰু তাতে ইন্টাৰেষ্টিং আৰু কিছুমান বস্তু যে আপকামিং এক্সাম যিমান আহি আছে গোটেই এক্সাম বিলাকৰ ইম্পৰ্টেন্ট কিছুমান নোটস বা টেস্ট সিৰিজ বিলাক তাতে প্ৰভাইড কৰা হয় সেই কাৰণে তোমালোক তাতে জয়েন কৰি ল'ব পাৰিবা সো আজিলৈকে ইমানে থাকক অহাকালি আকৌ লগ পাম কিছুমান ইম্পৰ্টেন্ট কারেন্ট এফেয়ার্স টপিক লৈ কিনে থ্যাংক ইউ এভৰিওয়ান